2024ক লৈ সংকিত নেকি বিজেপি? ইডি চিবিআই শেষ ভৰসা নেকি বিজেপিৰ? ইজনৰ পাছত সিজন বিৰোধী নেতা, ইটোৰ পাছত সিটো বিৰোধী দলক বহ কৰাৰ অভিযানত নামি পৰিছে বিজেপি দল। কংগ্ৰেছ মুক্ত ভাৰতৰ শ্লোগান দিয়া বিজেপিয়ে এইবাৰ দেশৰ সকলো বিৰোধী শক্তিকে যেন মষিমূৰ কৰাৰ অভিযান আৰম্ভ কৰিছে। এই অভিযানৰ নাম অপাৰেচন লটাছ। অপাৰেচন লটাছৰ অধীনত ইটোৰ পাছত সিটো বিৰোধী দলক খণ্ড বিখণ্ড কৰাৰ কৌশল হাতত লৈছে বিজেপিয়ে। মহাৰাষ্ট্ৰত কংগ্ৰেছ এন চি পি শিৱসেনাৰ চৰকাৰৰ পতন ঘটোৱাই নহয়, শিৱসেনাৰ দৰে দলক দুভাগ কৰাটো সফল হ'ল বিজেপি। অৱশ্যে বিৰোধীৰ অভিযোগ, এই সফলতাৰ আঁৰত আছে ইডি আৰু চিবিআই। শিৱসেনাৰ বিধায়কক জেলত ভৰোৱাৰ ভাবুকিৰে তেওঁলোকক বিসম্বাদ কৰিবলৈ বাধ্য কৰোৱা হৈছে। একেই অভিযান চলিল গোৱাতো। লুইচ বাৰ্জাৰ কেলেংকাৰীৰ তদন্ত চলি থকা প্ৰাক্তন কংগ্ৰেছী মুখ্যমন্ত্ৰী দিগম্বৰ কামাতসহ আঠ বিধায়কে যোগ দিলে বিজেপিত। কিন্তু এই অপাৰেচন লটাছ ব্যৰ্থ হ'ল দিল্লী আৰু ঝাৰখণ্ডত। দিল্লীত একোজন বিধায়কক 20 কোটিলৈ টকাৰ অফাৰ দিয়াৰ অভিযোগ উত্থাপন কৰিলে আম আদমী পাৰ্টীয়ে। ইপিনে ধন লৈ গৈ থকা অৱস্থাত হাতে লোটে পশ্চিমবংগত গ্ৰেপ্তাৰ হ'ল ঝাৰখণ্ডৰ 3 কংগ্ৰেছী বিধায়ক। বিজেপিৰ অপাৰেচন লটাছ অব্যাহত থকাৰ মাজতেই বিৰোধীক একগোট কৰি অভিযান আৰম্ভ কৰিলে বৰ্ষীয়ান নেতা শাৰদ পাৱাৰে। এন চি পিৰ মুৰব্বী শাৰদ পাৱাৰে মমতা বেনাৰ্জী আৰু তৃণমূলৰ মাজৰ মতানৈক্য দূৰ কৰাত লৈছে গুৰুত্বপূৰ্ণ ভূমিকা। ইপিনে নীতিশ কুমাৰৰ লগত তেওঁ দেওবাৰে হাৰিয়ানাত এখন সমাৱেশতো অংশগ্ৰহণ কৰাৰ কথা। আকৌ বম্বে পৌৰ নিগমৰ নিৰ্বাচনৰ বাবেও শিৱসেনা কংগ্ৰেছক লৈ প্ৰস্তুতি আৰম্ভ কৰিছে শাৰদ পাৱাৰে। অৰ্থাৎ অভিভাৱকৰ ভূমিকা লৈ বিৰোধীক একত্ৰিত কৰাৰ নীৰৱ অভিযান চলাই আছে শাৰদ পাৱাৰে। সেইবাবেই শাৰদ পাৱাৰক বাট ভেটাৰ পৰিকল্পনা যুগুত কৰা হৈছে দিল্লীৰ পৰা। ইডিৰ এক গোচৰত সাঙুৰি দিয়া হৈছে শাৰদ পাৱাৰৰ নাম, যিটো গোচৰত শিৱসেনাৰ সাংসদ সঞ্জয় ৰাউতক গ্ৰেপ্তাৰ কৰা হৈছে। সেই একেটা গোচৰতে এতিয়া শাৰদ পাৱাৰকো সোধা পোছাৰ প্ৰস্তুতি আৰম্ভ কৰিছে ইডিয়ে। একে সময়তে শাৰদ পাৱাৰৰ গৃহ সমষ্টি বাৰামতীলৈ কেন্দ্ৰীয় চৰকাৰে প্ৰেৰণ কৰিছে দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক। বৃহস্পতিবাৰে 3-দিনীয়া ভ্ৰমণসূচীৰে বাৰামতীত উপস্থিত হয় কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকী। এনেদৰেই এফালে ইডিৰ সহায়ত, আনফালে ৰাজনৈতিকভাৱে ঘেৰি অনা হৈছে শাৰদা পাৱাৰক। বিৰোধী ঐক্য গঠনৰ প্ৰচেষ্টাৰ পৰা যাতে পাৱাৰে পিছহুঁহকি আহে তাৰ বাবে বিজেপিয়ে এই কৌশল লোৱা বুলি ৰাষ্ট্ৰীয় ৰাজনীতিত আৰম্ভ হৈছে চৰ্চা।